টিপিয়া সপোনে এন্ধারে পোহরে নে জানে ন পড়ে দিন লিপি আধরুয়া মরমে নুশুনে নুবুজে অবুজে কাহিনী শ্রুত লিপি রঙা মদা তেজে বই বই হাহে কান্দে ৰুমতে সোমাই ফোনত ব্যস্ত হৈ আছা। বাহিৰৰ কামখিনি কোনে কৰিব? মা, মই সকলো কাম কৰি আহিছো। মোৰ আৰু দেউতাৰ কাপোৰখিনি পৰি আছে, সোনকালে ধুই দিয়া। হেল্ল' বীণা, শুনিছ ন তই? হেল্ল' কি হ'ল হাতত? কাপোৰ ধুইছিলো, সেইবাবে পানী লাগি এনেকুৱা হ'ল। হাতেৰে কাপোৰ ধুইছা যে, মেচিনটো কি হ'ল? মেচিনটো কিবা এটা বেয়া হৈছে। কি যে সমস্যা নহয়, চাওক তুমি বহাচোন, বহা। তোমাৰ যদি অফিচত অহা মাহত কিবাকে ছুটি ওলায়, বৰুণহঁতৰ ঘৰলৈ যাওঁ বোলা। তাই বা তাত কেনেকৈ আছে? মই আপোনাৰ পত্নী হোৱাৰ লগতে এইখন ঘৰৰ বোৱাৰীও, আৰু বোৱাৰীৰ কৰ্তব্য সেইটোতো মই পালন কৰিবই লাগিব। হয় নেকি? আরে মালবিকা, তই এতিয়াহে সময় পালি মোৰ খবৰ লবলে। সংসাৰত ব্যস্ত মানুহৰ কি খবৰ লম? মোৰ দৰে বনৰীয়া পক্ষী হব লাগিলে তোৰ সংসাৰত মন নবহা হব। ধেমালি বাদ দে, খবৰ ক। একদম বিন্দাস আগৰ দৰে, কেৱল এতিয়া অকলশৰীয়া। তই মোক এতিয়াও বেয়া পাই আছ? কিয় বেয়া পাম? জীৱনটো তোৰ, গতিকে নিজৰ জীৱনটো লৈ সিদ্ধান্ত লোৱাৰ অধিকাৰ তোৰ। সেইবোৰ বাদ দে, তোৰ সাংসাৰিক জীৱন কেনেকুৱা চলিছে? একদম বঢ়িয়া। বৰণে মোক বহুত মৰম কৰে, সকলো ক্ষেত্ৰতে যত্ন লয়। হাজবেণ্ড হিচাপে বৰুণ মোৰ বাবে একদম পাৰফেক্ট। তাৰ মানে তই সুখী? আচ্ছা শুনচোন, তোৰ ওচৰত অনিৰ্বাণৰ ফোন নাম্বাৰ আছে নেকি? অনিৰ্বাণ দাৰ নাম্বাৰ? হঠাৎ তই অনিৰ্বাণ দাৰ নাম্বাৰ বিচাৰিলি যে? আজি কাকলিক দেখিছিলোঁ, লগত বেলেগ এটা ল'ৰা আছিল। আৰু তাই মোক দেখাৰ লগে লগে একদম পলাইছে। মোৰ এনেকুৱা লাগিছে কিবা এটা গণ্ডগোল হৈছে। কিয় জানো মোৰ কিবা সন্দেহে হৈছে, সেইবাবে তোক অনিৰ্বাণৰ নাম্বাৰ বিচাৰিছো। মোৰ লগত তেওঁৰ নাম্বাৰ নাই, আৰু এইবোৰ তই এনেই ভাবিছ? অনিৰ্বাণ দা আৰু কাকলি পতি পত্নী হোৱাৰ আগতে ভাল বন্ধু। কাকলিৰ লগত অনিৰ্বাণ দা সুখতে আছে। আশা কৰিছোঁ কথাবোৰ তই ভবাৰ দৰে হ'ল। হ'ব দে, এতিয়া ৰাখিছোঁ, পিছত ফোন কৰিম। অমা কিবা লাগিছিল? এগাল কি বনাইছা, এনেকৈ খাব পাৰি নেকি? ৰান্ধিবলৈ মন নাই যদি নাৰান্ধিবা, এনেকৈ হাৰাশাস্তি নকৰিবা।
মই দেখোন ঠিকে পাইছো খাই আপোনাক তো বুয়ারিয়াকে বিহ দিলো টকালি টকালি খাব মই কথা নোৱাৰো দেই সে ভাত খাজো শান্তিৰে খাবলৈ নোপোৱা হলো মা মা শুনকচোন মা মা শুনকচোন মা আপুনি যেনেকৈ বিচাৰে যি বিচাৰে মই তেনেকৈ বনাই দিম আপুনি এনেকৈ উঠি অহাত মোৰ একেবাৰে ভাল লগা নাই প্লিজ মা মোক ক্ষমা কৰি দিব হ'ব এতিয়া নাটক কৰি দেখুৱাব নালাগে ভোকত তৃপ্তিৰে ভাত সাজে খাবলৈ নোৱাৰিলোঁ এতিয়া আৰু কোনো দৰকাৰ নাই চাওঁ আঁতৰ হোৱা চাবা কিন্তু তুমি মোক এতিয়া ইমান আশা দি পাছত প্লেন চেঞ্জ নকৰিবা অহো মই কনফাৰ্ম হৈহে তোমাক জনাইছো তুমি টেনচন ল'ব নালাগে ব'লা ভিতৰলৈ ব'লা দৰজাখন মাৰি দিয়া হা ইমান দেৰি হ'ল বৰুণচোন এতিয়ালৈকে পঢ়ি নাই ফোন এটাকে কৰোঁ ফোনটো লগা নাইচোন ক'ত বা ব্যস্ত আছে তোমালৈ এইকেইদিন বৰকে মনত পৰিছে অ বোলো সৰু বোৱাৰীজনী ঘৰত থকা হ'লে কিমান যে ভাল লাগিলহেঁতেন এই ৰবাচোন ৰবা এই তোমালোক কেতিয়া আহিবানো সোনকালে আহা বুজিছা নহ'লে আজিকালি ঘৰখন ঘৰ যেনে নলগা হৈছে ইমান দেৰি কিয় হ'ল কাম আছিল কি কাম আছিল অফিচৰ কাম নিশ্চয় অফিচৰ কামেই থাকিব ন প্লিজ জনা মোক কিন্তু এনেকৈ কৈছে থাকিলে মোৰ কিন্তু বিৰাট খং উঠে আজি মালবিকাৰ লগত কথা পতাৰ পিছত বহুতো পুৰণি স্মৃতি মনলৈ আহিলে এদিন তোমাৰ হাতেৰে ৰন্ধা এসাঁজ খাবলৈ বৰ মন আছে বলক নহ'লে আজি আমাৰ ঘৰলৈ যাওঁ এতিয়া নাযাওঁ মই বিচৰা ধৰণে সম্পৰ্কটো অনিবাণ্ডাৰ লগত গঢ়ি নুঠিলেও এজন ভাল বন্ধুৰ দৰে তেওঁ মোৰ জীৱনটো আৱৰি ৰাখিছিল সদায় উৎসাহ দিছিল মানুহ হিচাপে এইখিনি মোৰ কৰ্তব্য মানুহ হৈ মানুহৰ বাবে যদি এইখিনি কৰিব নোৱাৰে তেনেহ'লে কেৱল ক্লাছত ডাঙৰ ডাঙৰ লেকচাৰ দি শিক্ষকতা কৰাৰ কোনো অৰ্থ নাই সঁচা কথা এটা কওঁ তোমাৰ দৰে ছোৱালী মই জীৱনত প্ৰথমবাৰ লগ পাইছোঁ কিছুমান মানুহ
আমাৰ জীৱনত স্থায়ীভাৱে নাথাকিলেও স্মৃতিৰ অনুভৱবোৰ হৃদয়ত ৰৈ যায়। কেনেবা আছে অনিৰ্বাণদা, অনিৰ্বাণদাৰ ফেচবুক একাউণ্টটোচোন ডিএক্টিভেট হৈ আছে। কিবা হ'ল? ক মালবিকা, তোৰ অনুমান মোৰ সঁচা বুলি সন্দেহ হৈছে। অনুমান? কি অনুমান? অনিৰ্বাণদাক লৈ মই ছ'চিয়েল মিডিয়াত এইমাত্ৰ চাৰ্চ কৰিছোঁ, তেওঁৰ একাউণ্টটো ডিএক্টিভেট। কি? অঁ, এতিয়া মোৰো সন্দেহ হৈছে, অনিৰ্বাণদা কিবা বিপদত পৰা নাইতো? তই চিন্তা নকৰিবি, মই কেনেকৈ সন্ধান উলিয়াব পাৰি চেষ্টা কৰিম। কাকলি এই চহৰতে আছে, তাইৰ লগত কথা পাতিলেই চব কথা গম পাব পাৰিম। এ নকবা আৰু বুইছা, ঘৰখনত একেবাৰে শান্তি নোহোৱা হ'ল। তোমালৈ এইকেইদিন বৰকৈ মনত পৰিছে অ, বোলো সৰু বোৱাৰীজনী ঘৰত থকা হ'লে কিমান যে ভাল লাগিলহেঁতেন। এ ৰবাচোন ৰবা, এ তোমালোক কেতিয়া আহিবানো? সোনকালে আহা বুজিছা, নহ'লে আজিকালি ঘৰখন ঘৰ যেনে নলগা হৈছে। বৰুণে যে এজনী ঘৰখনলৈ কি চপাই আনিলে নহয়, তোমাৰ লগত যে তুলনাই নহয় জানানে। অঁ অঁ, এ থোৱা দিয়া, সোনকালে আহিবা দেই। নাজানো মায়ে মোক কিয় বেয়া পায়, সদায় ঠাট্টা মস্কৰা। কি ভুল কৰিছিলো মই? সদায় সদায় এইবোৰ সহ্য কৰি থাকিব লাগে মই? ময়ো মানুহহে, কিয় মোক অলপো বুজিবলৈ চেষ্টা নকৰে মায়ে? ঐ ৰচোন, ইমান দেৰি কিয় হ'ল? কাম আছিল। কি কাম আছিল? অফিচৰ কাম, নিশ্চয় অফিচৰ কামেই থাকিব ন? প্লিজ দাদা, মোক কিন্তু এনেকৈ কৈছে থাকিলে মোৰ কিন্তু বিৰাট খং উঠে। কাইলৈ এসপ্তাহৰ বাবে অফিচৰ কামত মই বাহিৰলৈ যাম, ছ' অফিচৰ পেণ্ডিং কামখিনি কৰোঁতে অলপ দেৰি হ'ল। এনেই কামৰ প্ৰেছাৰ তাতে তুমি সুধিছা ক'ৰ পৰা আহিছোঁ, ছ' খঙতে এনেকৈ ওলাই গ'ল। প্লিজ বেয়া নাপাবা। সি মোৰ লগত চকু মিলাই কথা ক'ব পৰা নাই, তাৰমানে নিশ্চয় সি ক'ৰবাত নহয় ক'ৰবাত মিছা মাতিছে। আজি বৰুণৰ ব্যৱহাৰে মোক আহিবলগীয়া ভৱিষ্যতৰ বিষয়ে বহুত কিবা কিবি ইংগিত দিছে। এতিয়াৰ পৰা মই নিজকে আৰু বেছি কঠিন কৰি গঢ়ি তুলিব লাগিব। নিজৰ ঘৰখন এৰি ছোৱালীজনী এইখন ঘৰলৈ বোৱাৰী হৈ আহিছে, আৰু তুমি যদি সদায় এনেকুৱা ব্যৱহাৰ কৰি থাকা তাই কেনেকুৱা বুলি ভাবিব কচোন? এবাৰ ভাবাচোন, মোৰ ল'ৰাটোক ফুচুলাই মেলি বিয়া হৈ আহিছে, সেইজনীক মই বোৱাৰী ৰূপে গ্ৰহণ কৰিব নোৱাৰোঁ। আপুনি যিয়েই নকওক কিয়, তাইক মই কোনোদিনে স্বীকাৰ নকৰোঁ। আপোনাৰ আজি ইমান দেৰি হ'ল, ফোনো কৰিছিলোঁ কিন্তু ফোনটো নালাগিল, ক'ৰবাত গৈছিল। তোমালোকে ঘৰত থকা মানুহে কি বুজিবাহে? হা,
দুপইচা আৰ্জিবলৈ কিমান কষ্ট কৰিব লগা হয়। কেৱল প্ৰশ্ন আৰু সন্দেহ। হা? অফিচৰ বাহিৰ মই ক'ত যাম? আপুনি ভুল বুজিছে মোক। মই আপোনাক অলপো সন্দেহ কৰা নাই। মাথো দেৰি হোৱাৰ কাৰণে অলপ চিন্তাহে কৰিছিলোঁ। আপোনাক প্ৰশ্ন কৰাৰ অধিকাৰ মোৰ নাই বুলি ভাবে যদি চৰি, মোৰ ভুল হ'ল, পাৰিলে ক্ষমা কৰি দিব। মই এইবোৰ কি কৰিলোঁ? মেৰিনাক এনেকৈ ক'ব নালাগিছিল, তাই চাগে আঘাত পাইছে। অনিৰ্বাণ দা আঁতৰি যোৱা সময়ত ভাবিছিলোঁ সেয়াই হয়তো মোৰ জীৱনত পোৱা আটাইতকৈ ডাঙৰ দুখ, কিন্তু নহয়, সেয়াই যেন মোৰ দুখৰ আৰম্ভণিহে। জীৱনত আৰু বহুত দুখ যন্ত্ৰণা সহিবলৈ বাকী আছিল। আজি বৰুণৰ ব্যৱহাৰে মোক আহিবলগীয়া ভৱিষ্যতৰ বিষয়ে বহুত কিবা কিবি ইংগিত দিছে। এতিয়াৰ পৰা মই নিজকে আৰু বেছি কঠিন কৰি গঢ়ি তুলিব লাগিব। এনেকৈ সৰু সৰু কথাতে ভাগি পৰিলে নহ'ব। এনেকৈ হ'লে মই জীয়াই থকাৰ সাহসেই হেৰুৱাই পেলাম। যিমান কলেও সময়মতে কামবোৰ নকৰে। অকল ভাতকেইটা বনালে নহব, খাব পৰাও হব লাগিব। এইজনীতকৈ মোৰ সৰু বোৱাৰী পুনম বহুত গুণে ভাল। সকলো মানুহ বেলেগ বেলেগ, কাৰো লগত কাৰো তুলনা নহয়। নিজৰ ঘৰখন এৰি ছোৱালীজনী এইখন ঘৰলৈ বোৱাৰী হৈ আহিছে, আৰু তুমি যদি সদায় এনেকুৱা ব্যৱহাৰ কৰি থাকা, তাই কেনেকুৱা বুলি ভাবিব কচোন? এবাৰ ভাবাচোন। মোৰ ল'ৰাটোক ফুচুলাই মেলি বিয়া হৈ আহিছে, সেইজনীক মই বোৱাৰী ৰূপে গ্ৰহণ কৰিব নোৱাৰোঁ। আপুনি যিয়েই নকওক কিয়, তাইক মই কোনোদিনে স্বীকাৰ নকৰোঁ। মই ভাবিছিলোঁ তেতিয়া কৰা ব্যৱহাৰৰ বাবে এবাৰ হ'লেও আপুনি মোক চৰি ক'ব। কিন্তু আজি মোৰ লগত আপুনি এবাৰো কথা নপতাকৈ শুই থাকিল। মনে মনে তেওঁ মোক কিবা কথাত বেয়া পাই থকা নাইতো। মোৰ কাৰণে এনেকৈ ব্যৱহাৰ সলনি হৈ যোৱা কাৰণটো কি বাৰু? আদৰ